মনিকা আপোনালোক সকলোকে আদৰণি জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে আছে বৰ্তমান আমি সকলোৱে ঘৰতে আছো আৰু ঘৰত কিয়নো থাকিব লগা হৈছে এইটোতো নিশ্চয় সকলোৱে গম পায় যে বৰ্তমান অসমৰ পৰিস্থিতি খুবেই ভয়ানক আৰু সেই গতিকে বহুত বেছি জৰুৰী কাম নহলে আপোনালোকে বাহিৰত নোলাব ডাবল মাস্ক আৰু স্যানিটাইজাৰ ব্যৱহাৰ কৰিব বাহিৰত ওলাবলগীয়া হলেও কাৰণ আমি নিজে সচেতন হৈ থাকিলে তেতিয়া হলে নিজৰ আপোন মানুহবিলাকক বচাব পাৰিম সুৰক্ষিত কৰি ৰাখিব পাৰিম সেই গতিকে আমি নিজে সচেতন হৈ থকাটো খুবেই দৰকাৰ যেহেতু ময়ো শুটিং কৰি আছিলোঁ বা কিবা কিবি কামত বাহিৰত যাবলগীয়া হৈ আছিল সেই গতিকে হঠাৎ যেহেতু বন্ধ হৈ গ'ল ঘৰতে থাকিবলগীয়া হৈ গৈছে আৰু বহুত বেছি দিন ঘৰত থাকিব লগা হ'লে অকণমান ওলাব নোৱাৰিলে মনটো ভালো নালাগে তথাপি উপায়টো নাই এতিয়া আমি থাকিবই লাগিব ঘৰতে সেই গতিকে কেনেকুৱাকৈনো কটাইছোঁ ঘৰত থকা সময়খিনি বিশেষকৈ দিনৰ ভাগটো কেনেকুৱাকৈনো কটাইছোঁ মই সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ বহুত দিনৰ বিৰতিৰ পিছত পুনৰ এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ তো মোৰ বিশ্বাস আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাব আৰু লগতে আপোনালোকেও যদি কিবা কিবি হাতেৰে বনোৱা কাম কৰি আছে ঘৰতে বা সময়খিনিনো কেনেকুৱাকৈ কটাইছে এইকেইদিন মোক জনাব কমেন্ট বক্সত ময়ো তেনেকুৱাকৈ কৰিব পাৰিম বা আপোনালোকৰ আইডিয়া অকণমান ল'ব পাৰিম বলক তেতিয়াহ'লে ভিডিঅ'টো আগবঢ়াও প্ৰথমতে মই দেখুৱাম মই আগতে কাণফুলি বনাইছিলোঁ আপোনালোকে নিশ্চয় গম পায় আগতে ভিডিঅ' আগবঢ়াইছোঁ কাণফুলিৰ তাৰে কিছু মণি মুকুতা ৰৈ গৈছিল তেনেকুৱাকৈ মই ঊল কিনি আনিছোঁ হাতেৰে কিবা কিবি বনাব চেষ্টা কৰিছোঁ বহুত বেছি দেখুৱাব নোৱাৰিলেও এইটো ভিডিঅ'ত অকণমান কিবা এটা দেখুৱাম আৰু যদি বিচাৰে আপোনালোকে সেইখিনি ভালদৰে দেখুৱাই দিয়াটো তেতিয়াহ'লে বেলেগ এটা ভিডিঅ' বনাই দেখুৱাম আৰু লগতে কিনো নতুন শাক পাচলি হৈছে সেইখিনিও দেখুৱাম বলক তেতিয়াহ'লে দেখুৱাওনে কি বস্তু দেখুৱাও টান টানান ৰজা আৰু ৰাণী এইকেইটা মই ঊলেৰে বনাইছোঁ জনাবচোন কেনেকুৱা লাগিছে এইকেইটা মোৰ কিন্তু খুবেই মৰম লাগিছে আৰু যদি এইকেইটা বনোৱা ভিডিঅ' আপোনালোকে বিচাৰে তেতিয়াহ'লে মই আপোনালোকক তেনেকুৱাকৈ ভিডিঅ' বনাই দেখুৱাব পাৰোঁ এই বস্তুবিলাক মই কাণফুলি বনাওঁতে আনিছিলোঁ তো তাৰে এইবিলাক লগাই দিছোঁ এইকেইটা কিন্তু ফুড হয় চবকেইটা এইকেইটা কাণফুলি বনাওঁতে আনিছিলোঁ পাথৰকেইটা তো তেনেকুৱাকৈ বনাইছোঁ ইয়াতে লগাই দিছোঁ এয়া কাণফুলিৰ বহুতখিনি বস্তু আছে মোৰ ওচৰত ইয়াতেও আছে মণি মুকুতা এইবোৰ আৰু ঊল আছে ধুনীয়া ঊল আছে এনেকুৱা কালাৰিং ঊল আছে পুতলা বনাইছিলোঁ এইটো বেয়া হৈ থাকিল আৰু যদি আপোনালোকৰ কিবা আইডিয়া আছে ঊলৰ কি বনাব পাৰি মোক জনাব কাৰণ মোৰ ওচৰত ভালেখিনি বস্তুৱে আছে তেনেকুৱাকৈ মই বনাব পাৰিম বৰ্তমান কি শাক পাচলি লাগিছে অকণমান দেখুৱাই দি আছোঁ ৰ'ব এয়া হৈছে ভাতকেৰেলা আৰু আছে আগৰ পিনে সেইখিনিও দেখুৱাই দিছোঁ দুই এটা ভাতকেৰেলা লাগিছেই আৰু তাৰপিছত এইখিনি জলকীয়া আৰু বৰ্তমান খুব ডিমাণ্ডেড বস্তু এটা দেখুৱাই আছোঁ বৰ্তমান সময়ৰ এয়া নেমু টেঙা চি ভিটামিনৰ ভঁৰাল হয় নেমু টেঙা আৰু আমি কৰোণা বুলি নহয় আমি এনেই খাব লাগে আৰু গৰমৰ দিনতো বিশেষকৈ বহুতেই ভাল লাগে খাই এয়া আম দেখিছেনে এয়া আম আৰু এটা বস্তু আপোনালোকক দেখুৱাব পাৰোঁ এইটো হৈছে কঁঠাল এয়া কঁঠাল ভালদৰে পকাই নাই কিন্তু কেৰকেটুৱাই খাব ষ্টাৰ্ট কৰিছে বাৰু যিয়ে নহওক অকণমান কিবা কিবি দেখুৱালোঁ এতিয়া আপোনালোকক দেখুৱাই আছোঁ ৰাতিপুৱা পিঠা বনাইছিলোঁ এই পিঠাৰ ৰেচিপিটো মোৰ চেনেলত আগতে দি থোৱা আছে আপোনালোকে গৈ চাব পাৰে তাত তথাপিতো মই অকণমান থুলমূলকৈ জনাই দিছোঁ
প্ৰথমতে ষ্টিলৰ টিফিন বাতি এটাত কেইচামুচমান পিঠাগুড়ি লৈছোঁ। এই পিঠাগুড়িখিনি ৰ'দত শুকাই লোৱা হয় আৰু তাৰপিছত ইয়াতে কুহুমীয়া পানী দিছোঁ আৰু নিমখ দিছোঁ আধা চামুচমান আৰু চেনি দিছোঁ বা গুড় দিবও পাৰে আপোনালোকে। বিশেষকৈ নাৰিকল যদি দিয়া যায় তেতিয়াহ'লে বেছি টেষ্টি হয়। তেনেকুৱাকৈ এইখিনি ভালদৰে মিহলি কৰি লৈ টিফিন বাতিটোৰ ঢাকনিখন বন্ধ কৰি কুকাৰ এটাত পানী দি লৈছোঁ। ভিতৰত মই টিফিন বাতিটো দি লৈছোঁ আৰু ঢাকনিখন বন্ধ কৰি ৩-৪টামান চিটি আহিব দিছোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত কাটি ভালদৰে এইখিনি পৰিৱেশন কৰিব। যদি আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।